স্বাগতম মোৰ অন্য ভিডিঅ'লৈ আজিলৈ আহিছোঁ ডি এল এছ ফাৰ্ষ্ট ছেমিষ্টাৰৰ মেথ পেপাৰখনৰ দুটামান বিষয় প্ৰথমটো হৈছে যে ঘনিত কাক বোলে একদম সৰু প্ৰশ্ন হয় কেতিয়াবা আহিব পাৰে মই তেনেকৈ অহা দেখা নাই তথাপিতো এটা লাইনত পঢ়ি থ'ব পাৰিম যে গণিত হৈছে যুক্তি বা তৰ্কৰ ওপৰত প্ৰতিষ্ঠিত এক বিজ্ঞান মেথেমেটিক্স শব্দটো ইংৰাজী যিটো সেইখিনি আপোনালোকে পঢ়ি ল'ব একদম সহজ হয় তাৰপিছত গণিতৰ প্ৰকৃতিটো জানি ল'ব কাৰণ এইটো আহে এইটো ইম্পৰ্টেণ্ট হয় ত' গণিত হৈছে যুক্তিসংগত মই ইয়াতে বহলাই দিয়া নাই মই আপোনাক বুজাই দি আছোঁ যে গণিত হৈছে যুক্তিসংগত মানে যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত হয় যদি দুটা যুগ্ম সংখ্যাৰ আমি যদি উদাহৰণ হিচাপে আমি দিব খোজোঁ যে দুটা যুগ্ম সংখ্যাৰ যুগ ফল আমাৰ কি হয় সদায় যুগ্মই হয় সদায় যুগ্ম সংখ্যা হয় মানে যুক্তি এটা প্ৰদান কৰে তাৰপিছত আছে যে গণিতৰ নিজা ভাষা আছে গণিতৰ নিজা ভাষা থকা বুলি ক'লে আমাৰ কি হয় প্ৰতিটো বস্তু প্ৰতিটো বিষয়েৰে ভাষা থাকে ভাষাৰ অবিহনে আমি কোনো বস্তু আমি সেই কৰিব নোৱাৰোঁ মানে একো শিকিব নোৱাৰোঁ ভাষা লাগিবই তো গণিতৰো তেনেকুৱাই নিজা ভাষা আছে তো গণিতৰ ভাষা কি হৈছে কোনবোৰক বুজায় যিবোৰ গাণিত ধাৰণা চৰ্ত চৰ্ত চিহ্ন সূত্ৰ নীতি এইবোৰ কি হয় গণিতৰ ভাষা হয় ত' সেইটোকে বুজাইছে গণিতৰ ভাষা গণিত হৈছে সঠিক বিজ্ঞান গণিতে কি কৰে সদায় সঠিকটো বুজায় যে ইয়াৰ জ্ঞান কি হয় স্পষ্ট আৰু যুক্তিসংগত হয় প্ৰণালীবদ্ধভাৱে এটা এটা ছিষ্টেম হয় ন গণিতটো এনেকুৱাতো নহয় যে যোগ কৰিব দিছে যোগ কৰিলে আমি যে বিয়োগ কৰিম একৰ পৰা দুইৰ পৰা এক গ'লে আমাৰ এক থাকিব আমি দুইৰ পৰা এক গ'লে আমি দুই থাকিবলৈ থাকিব বুলি ক'লেও নকওঁ তো সেইটো সঠিক বিজ্ঞান মানে সঠিক এটা বিজ্ঞান দিয়ে যে দুটা বস্তুৰ পৰা যদি আমাৰ এটা গুচাই দিয়া হয় তেনেহ'লে এটাই থাকিব তো সেইটো সঠিকটোৱে গণিতে কয় আৰু এটা প্ৰণালীবদ্ধভাৱে এটা ছিষ্টেমত যায় তাৰপিছত আছে যে ই এক স্পষ্ট আৰু সঠিক সঁহাৰি প্ৰদান কৰে ছেম বস্তুৱেই হয় ছেম কথাখিনিয়ে হয় মই যিখিনি ক'লোঁ তাৰপিছত আছে গণিতৰ ধাৰণা গঠন গণিত ধাৰণা গঠন বুলি ক'লে আমাৰ এইটো এটা প্ৰশ্ন অহা দেখা যায় যে গণিত গণিত শিক্ষণৰ কেইটামান গুৰুত্বপূৰ্ণ দিশ যদি আমাক কয় তেনেকৈ যে গণিত শিক্ষণৰ কেইটামান গুৰুত্বপূৰ্ণ দিশৰ বিষয়ে আলোচনা কৰা বুলি ক'লে আমি তাৰ ভিতৰত লিখিব পাৰোঁ যে প্ৰথমটো গণিতৰ ধাৰণা আমি কিদৰে গঠন কৰিব পাৰোঁ তো গণ্য গণিতৰ ধাৰণা যেতিয়া আমি গঠন কৰিব যাওঁ ছাত্ৰ ছাত্ৰীৰ বিষয়বস্তু কি কৰে তেওঁলোকে নিজস্ব হিচাপে অভিজ্ঞতা সম্পৰ্কে তেওঁলোকে শিক্ষকৰ মানে শিক্ষক এগৰাকীয়ে কি কৰে ছাত্ৰ ছাত্ৰীসকলে বিষয়বস্তুৰ ওপৰত কেনেধৰণৰ অভিজ্ঞতা লৈছে সেই সম্পৰ্কে আমি শিক্ষকসকলে জানিব লাগিব এইটো আপোনালোকে পইণ্ট হিচাপেও লিখিব পাৰিব যদি মানে এনেকৈ আহে যে গণিতৰ ধাৰণা কিদৰে গঠন কৰি কৰা হয় বা ছাত্ৰ ছাত্ৰীক কিদৰে গঠন কৰিব পাৰি ত' তেনেকৈ পইণ্ট ৱাইজো লিখিব পাৰে মই পইণ্ট ৱাইজ লিখা নাছিলোঁ চ' প্ৰথমতে আমি কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ মানে তেওঁলোকে গণিতৰ ওপৰত কেনেকুৱা ধৰণৰ তেওঁলোকৰ নিজস্ব অভিজ্ঞতা আছে সেই সম্পৰ্কে আমি জানিব লাগিব তাৰপিছত শিক্ষকগৰাকীয়ে কি কৰিব লাগে পাঠ্যপুথি যি থাকিব সেই তাৰ আলম তাৰ ভিত্তিত আলোচনা কৰিব লাগিব আৰু উদাহৰণটো তেওঁলোকক বুজাব লাগিব তাৰপিছত সেই উদাহৰণ দিয়াৰ পিছত তাত যদি কিবা সূত্ৰ থাকে কিবা নীতি থাকে সেইবোৰ জানি বুজাব লাগিব আৰু মূৰ্ত ধাৰণাৰ লগত তেওঁলোকক গণিত পৰিচয় কৰাই দিব লাগিব তাৰপিছত গণিতক সদায় মিল অমিল এইবোৰ উদাহৰণ দিব লাগিব মিলৰ লগত অমিল উদাহৰণ দিওঁ তেওঁলোকক সেই ধাৰণাটো সঠিকভাৱে বুজাব লাগিব চ' যদি আমি এতিয়া উদাহৰণস্বৰূপে মই ইয়াতে লিখিছোঁ যে মানে বৰ্গ যদি আমি বুজাব লগা হয় ত' বৰ্গ বুজাওঁতে আমি কি কৰিম বৰ্গৰ সমান বাহুকেইটা যে সমান সেই কথা আমি বাহু যে নাইণ্টি সমান হয় সেইখিনি কথা ক'ব লাগিব প্ৰতিটো বাহু যে নাইণ্টি ডিগ্ৰী হয় সেই বিষয়ে ক'ব লাগিব ইয়াৰ পিছত বেলেগ বেলেগ কিছুমান চতুৰ্ভুজ দেখাই কিনে আমি তেওঁলোকক মানে মিল বা অমিলৰ সেই ধাৰণাটো আমি প্ৰদান কৰিব পাৰোঁ তো গণিত এইখিনি কথাই আছে যে গণিতৰ ছাত্ৰ ছাত্ৰী সৰু ডাঙৰ মিল অমিল এইবোৰ ধাৰণা স্পষ্ট কৰিব লাগিব কোনটো সৰু কোনটো ডাঙৰ কেতিয়াবা কি হয় কিছুমান কোৱাণ্টিটিত মানে কি হয় দেখাত ডাঙৰ হ'ব পাৰে কিন্তু সেইটো হয়তো সৰু হ'বও পাৰে সেইবোৰো বুজাব মানে ধৰক সেই ধাৰণাবোৰ তেওঁলোকক উচিত ধাৰণা দিব লাগিব দৈনন্দিন জীৱনত আমি যিধৰণে গণিত ব্যৱহাৰ কৰোঁ সেই উদাহৰণবোৰ আমি তেওঁলোকৰ মাজত আগবঢ়াব লাগিব তাৰপিছত আছে নেক্সট প্ৰক্ৰিয়া প্ৰচেছ গণিতটো আমাৰ এটা প্ৰচেছত চলে এটা প্ৰক্ৰিয়া আছে ওলাত পালাতকৈ আমি গণিত কৰিব নোৱাৰোঁ সঠিক এটা প্ৰক্ৰিয়া থাকিব হ'ব লাগিব যিটো সূত্ৰ দিব সেই সূত্ৰটোত আমি কৰিব লাগিব যিটো নীতি থাকিব সেই নিয়মতে আমি কৰিব লাগিব তো সঠিক যিটো শিক্ষণ প্ৰক্ৰিয়া সেই সঠিক প্ৰক্ৰিয়াটোহে আমি গণিত ধাৰণটো দিয়া সম্ভৱ হয় এনে আমি যি টি দিব নোৱাৰোঁ চ' গণিত ভিত্তিত দূৰীকৰণৰ কাৰণত কি হয় শিক্ষণ প্ৰক্ৰিয়া প্ৰণালীসমূহে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে গণিত শিক্ষণ প্ৰক্ৰিয়াত শিক্ষণ শিক্ষণ পদ্ধতি প্ৰয়োগ কৰিব নাপাৰিম যেনে আৰোহী অৱৰোহী পদ্ধতি কাৰ্যভিত্তি পদ্ধতি প্ৰকল্প পদ্ধতি সংশ্লেষণ বিশ্লেষণ পদ্ধতি পৰীক্ষাগাৰক পদ্ধতি আদি এই পদ্ধতিসমূহৰ পৰা জনাৰ পৰা নজনালৈ কঠিনৰ পৰা সহজলৈ ছাত্ৰ ছাত্ৰীক বিভিন্ন আচলতে সহজৰ পৰা কঠিনলৈকে হ'ব মই উল্টাকৈ লিখি লৈতো এইটো যিটো এই কঠিনৰ পৰা সহজলৈ আছে যে তাৰপিছত ছাত্ৰ ছাত্ৰীক বিভিন্ন কাৰ্যৰ জৰিয়তে শিক্ষণ শিক্ষণ সামগ্ৰীৰ জৰিয়তে আমি এটা ধাৰণা দিবলৈ চেষ্টা কৰিব লাগিব যেতিয়া আমি কৰি শিকাম তেতিয়া কিছুমান পদ্ধতি আমি কিছুমান মেথড আমি ইউজ কৰিব পাৰোঁ যেনে আৰোহী অৱৰোহী ইয়াৰ নেক্সট মই আৰোহী অৱৰোহী এইটো মই বুজাম পাৰোঁ সেইটো বহুত ইম্পৰ্টেণ্ট হয় আৰোহী অৱৰোহী পদ্ধতিটো তো গণিত এইবিলাক পদ্ধতি আমি ব্যৱহাৰ কৰিব পাৰোঁ পৰীক্ষাগাৰত নিগে তেওঁলোকক কিছুমান মেথেমেটিক্সৰ কিছুমান যেনেকুৱা ধৰক জামিতিৰ কিছুমান ধাৰণা তেওঁলোকৰ ওপৰত দিব পাৰোঁ নেক্সট চিহ্ন ইয়াতে যিটো এটা আছে যে গণিতৰ এক মানে এটা বিশ্বজনীন ভাষা আছে এই শব্দটো ব্যাখ্যা কৰা আহে চৰি এই লাইনটো মানে এই বাক্যটো ব্যাখ্যা কৰাহে আৰু বহুত ইম্পৰ্টেণ্ট হয় এইটো মানে লাইনটো তো আপোনালোকে একদম ভালদৰে চাই থ'ব যে আছে যে গণিতৰ এটা বিশ্বজনীন ভাষা আছে গণিতৰ এটা প্ৰকা মানে ভাষা প্ৰকাশ কৰিবৰ বাবে দহটা অংক আৰু বিভিন্ন ধৰণৰ চিহ্ন ব্যৱহাৰ কৰা হয় মানে বিশ্বজনীন ভাষা বুলি কওঁতে মানে কি কৈছে এইটো যে সকলো সকলোতে মানে এই ভাষা ব্যৱহাৰ কৰা হয় একেই ইকুৱেলি সমানভাৱে যে আমি যদি যোগ মই যদি একৰ লগত এক যোগ কৰোঁতে মোৰ দুই ওলাইছে তেনেহ'লে গোটেই পৃথিৱীতে সেইটো একেই হ'ব যে ক'ৰবাত বেলেগ হ'ব ক'ৰবাত বেলেগ হ'ব এনেকুৱা নহয় ত' সেইটোকে বুজাইছে যে বিশ্বজনীন ভাষা এটা আছে তো আমাৰ কি হয় আমাৰ দহটা অংক আছে শূন্যৰ পৰা নলৈকে আমাৰ দহটা অংক আৰু সেই দহটা অংক মিলি কিনে আমাৰ কি হয় সংখ্যাবোৰ গঠন হয় আৰু চবতে সেইটোৱেই হয় ভাষা হিচাপে বাৰু সংখ্যাবোৰ বেলেগ বেলেগকৈ লিখা হয় মানে লিখাৰ লিখাৰ আকাৰ আকৃতিটো বেলেগ হয় লিপিটো বেলেগ হয় তো নেক্সট আমাৰ কিছুমান চিহ্ন আছে যেনে যোগ বিয়োগ শৰণ পূৰণ এইবোৰ সমান এইবোৰ এই চিহ্নবোৰ পৃথিৱীৰ সকলো ঠাইতে একে একে একেধৰণে প্ৰযোজ্য হয় বেলেগ বেলেগকৈ নকৰে যোগ মানে যোগৰ ঠাইত আমি যোগেই কৰিম মানে এড কৰিম তাত আমি যোগ চিনটো বহাই কিনে আমি তাত মানে ছাবস্ক্ৰাইব নকৰোঁ তো চবতে একে সমানেই তেওঁলোক প্ৰযোজ্য হয় ইয়াৰ উপৰিও গণিতৰ কিছুমান সূত্ৰ আছে আৰু সেই সূত্ৰবোৰো সকলোতে একেই একেধৰণে প্ৰয়োগ কৰা হয় মানে সেইটোৱেই কৈছে বিশ্বজনীন ভাষাটোত সেইটোৱেই বুজাইছে যে সকলো ঠাইতে আৰু প্ৰতিবাৰে একেই থাকে সেয়েহে গণিত গণিতক বিশ্বজনীন ভাষা বুলি কোৱা হয় উদাহৰণস্বৰূপে তেৰ লাখ সাতাৱন্ন হাজাৰ এইটো দিব পাৰে উদাহৰণটো মই লিখি দিছোঁ যে আমি যদি এনেকৈ লিখোঁ চবটো তেনেকেই লিখিব সংখ্যাৰে লিখিলে সংখ্যাটোতো তেনেকৈ ছেইম হ'ব নেক্সট হৈছে গণিতীয়কৰণ গাণিতীয়কৰণো ক'ব পাৰে গণিতীয়কৰণো ক'ব পাৰে তো এইটো মানে হৈছে যে গণিতকৰণ মানে হৈছে গণিত সূত্ৰলৈ সূত্ৰলৈ সৰু কৰা বা কমোৱা মানে কিছুমান উদাহৰণ যেনেকৈ ধৰক তলত মই উদাহৰণটো দি দিছোঁ যে ছাত্ৰ মানে যে এটা পৰিয়ালৰ সদস্য চাৰিজন তাৰে দুজন ৰহিমৰ সন্তান আৰু এগৰাকী পত্নী গতিকে পৰিয়ালটোৰ কিমান সংখ্য অংশ তেওঁৰ লোকৰ সন্তান বুলি ক'লে গণিতৰ ভগ্নাংশৰ ধাৰণা প্ৰয়োগ কৰি ক'ব পাৰি যে পৰিয়ালৰ মূল সদস্য সংখ্যা চাৰি আৰু দুই মানে দুজন ল'ৰা ছোৱালী আৰু দুঠ হৈছে অঁ নহয় ইয়াতে মই কিবা লিখোঁতে ভুলকৈ লিখিলোঁ নেকি পৰিয়ালটোৰ কিমান অংশ তেওঁলোকৰ সন্ অঁ পৰিয়ালটোৰ তেওঁলোকৰ কিমান অংশ সন্তান বুলি ক'লে ভগ্নাংশত যদি আমাক প্ৰয়োগ কৰিব দিয়ে মানে এতিয়া ধৰক আমি লিখোঁতে আমি লিখোঁতে লিখিলোঁ যে তেওঁলোকৰ মুঠ পৰিয়ালৰ কিমান সংখ্যা সন্তানৰ পৰি মানে সন্তান আছে তেওঁলোকৰ মোট পৰিয়ালটোৰ ভিতৰত কিমান সং সংখ্যা বা কিমান অংশ সন্তান আছে সেইটো যদি আমি গণিতৰ ভাষাত যদি আমি লিখিবলৈ যাওঁ তো আমি কি কৰোঁ চাৰিভাগৰ দুই বুলি লিখিম ভগ্নাংশত তো সেইটো আমাৰ কি হয় এটা সৰু কৰি দিয়া হ'ল মানে সেইটোকে আমাৰ গণিতীয়কৰণ বুলি কোৱা হয় মানে এটা দীঘল এটা প্ৰচেছক মানে দীঘল এটা কথাক মানে সৰু কৰি বা কমোৱাই দিয়া হয় গণিতৰ সূত্ৰত সেইটোকে লিখিছোঁ তাৰপিছত আৰু তেওঁলোকৰ যদি সন্তান আৰু একে একেটা কথাকে শতাংশত যদি আমি প্ৰকাশ কৰিব লাগে যে তেওঁলোকৰ কিমান শতাংশ সন্তান আছে তো আমি ডাইৰেক্ট ফিফটি পাৰ্চেণ্ট বুলি বা ফিফটি শতাংশ মানে পঞ্চাছ শতাংশ বুলি আমি লিখিব পাৰোঁ তো সেইখিনিয়ে আছিলে গণিতৰ আৰু গণিতৰ প্ৰথম যিখিনি বেচিক মানে কথা এইখিনি আহে বাৰু হাঁ এইটো ইম্পৰ্টেণ্ট হয় গণিতীয়কৰণ ইমান দীঘলকৈ বাৰু নিলিখিলেও হ'ব যদি টু মাৰ্কছ থাকে এইখিনি আপোনালোকে লিখি দিব কাৰণ উদাহৰণ আছে ন বাকীটো ইমান মই লিখা নাই উদাহৰণটোৰ কাৰণে হয়তো অলপ বেছি হৈ গৈছে উদাহৰণটো এনেও ইমান মুখস্থ কৰিবলগা কথা নাই সেইটো বুজি পালে হৈয়ে যায় এইটো ইম্পৰটেণ্ট হয় গণিতীয়কৰণ ইম্পৰটেণ্ট হয় তাৰপিছত চিহ্ন যিটো মই লিখি ক'লোঁ যে বিশ্বজনীন ভাষা এইটো এইটো বিশ্বজনীন ভাষা এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত গণিতৰ ধাৰণা কিদৰে গঠন কৰিব পাৰে এইটো ইম্পৰ্টেণ্ট হয় আৰু গণিতৰ প্ৰকৃতি তো এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টোত যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ ধন্যবাদ